Hello everyone, good morning. Apnalok sokoloke swagotom janaisu Navinda vlogor onyoti video le. Akhar kichu apnalok sokolo bhale ase. Aru botor tu ekdom lauria. Borokhon pelai ase. Aji hoise budbar. Aji bhabisu ghorlo jam. Eta aji 30 tarikh kaile ma bhor eta 31 tarikh. Etu karone aji ghorlo jam. Vlog tu yapre arambho korisu. Tar agote amar bosorike pisna honi mane 26 tarikh na honi. Possessive segment, Yama, the Gorboli, Zogile, Tadami can get Pihu, Kalu, Kikorilu, Tarnaman video of Nanogola Kitasilu, Aponke, Take, Silo, Polo, Block the Airport, Armoguru. I Gorboli Zogile, a day of Pihus, I guess. That I know, most of the Damas Sungat Divo, as he bought no Pihu ham. Adun dear, keep it goes a Pihu bonus. I don't know what I'm saying. I'm not sure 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 what I'm saying. I'm not Tahe ki koi paros. Tahe ki koi paros. Oh, tad paros ni khapay mane. Acha, mana dhanu ekhi niyom. Arey tiya ya. Kya ma yedi? Nahi koi lo jabo. Go go pilai paros. Dunya kholi na niyom lo. Baki jami khawa pay mano. Haba, ekda ya phehu. Habale hagon. Ready, Hugo. I'm on his way to happy birthday. I'm a bear. I'm a happy birthday. Bear Moina. I never bear when I rose on Modin. Is that a moon? Mala, I'll be slow. Okay, who has? মাদা বলাছে না সুমান মা খায় আমাকে যাবে দেম আ যেরা স্কুল যাব লয় হল কানে পেপার সব যায় মমুনে একদম আগ বহাই দিছে হেলমেট হেলমেট জুকা কইছে আজি লাস্ট ডেট তো মা আমাক হপাই যাবলে পাছে মানে লাস্ট ডেট নহ না ওটা 3 দিন আছে আৰু আজি তো 26 তাৰিখ হলে 27 28 29 30 31 হে হবগে আৰু আজি আমাৰ খুব গৈছে মৰিয়া খুব ভাগ্য আমাৰ ফাইভ বাই পঠিয়াই যাব পাইছো বুলি এনেক সুবিধা দি দিয়া এনেক সুবিধা দি দিয়া এনেক তুমি সুবিধা দি দিয়া ও আকৌ টোপোলাটো ল'লা মই লৈ দিব লাগিলে বাই বাই বহুত দিনমান বৰ ধুনীয়া বস্তু ৰাখিব লৈছো ষ্ট্ৰবেৰী হয় মানে এটো এটা বেৰিয়ে হয় এটো ষ্ট্ৰবেৰি নহয় এটো আমি নুনি বুলি কওঁ নুনি গ নুনি গুটি মই খাই বিয়াৰে ভাল পাওঁ ইয়াত অকণ খুন্দি পিনে মানে জৰিকা নিমখ দি খাই বেছি ভাল লাগে খালি পকা টেঙা ভাবটো নাই একদম মিঠা বহুত টেষ্টি লাগিছে মানে খাই পিনে মজা বহুত মানে বহুত দিনৰ পিছত খাইছোঁ বহুত দিনৰ বহুত বছৰ পিছত খাইছোঁ বহুত টেষ্টি লাগিছে খাবলৈ নিমখ আৰু জলকীয়া মই কুটি লৈছোঁ ইয়াত দিবা আৰু এতিয়া আমাৰ মুমু বেটা য়েল্লো কালাৰ দি আছে কালাৰিং কৰি আছে নমুনু আৰু দিছে ৰাসুলি বান্ধি থৈছে আজি হেয়াৰ মই ভাওনা কৰিবলৈ ন ভাওনা অকল ভাওনা কথা নহয় এটাও কালাৰ দিয়া য়েল্লো কালাৰ দিয়া ইয়াত মেন হৈ যা ভালকে কৰা তুমি গুড বয় হে আৰু কি কৰি সাত আৰু এডখ পেন আহিছে মেছৰ অৰ্ডাৰ দিয়া বস্তু দেখিছে নে বাৰু এয়া এই গতি দিলে ফুলৰে হ ৰাই কি দামৰে মানুহটোত কৌ কেইটাখন বেছি ডাঙৰ হ'ল Hey, hold on.
আৰু এতিয়া চাহ আৰু মেগী খাবলৈ লৈছোঁ। কিছুমানে বনাইছে মোমো নামৰ পৰা অকণ খাবলৈ আহিছে, সি আগতে খাই লৈ এটা নিজৰ গাখীৰ খুৱাই নাই, ইয়াত গাখীৰ গাখীৰ ভাগে আছে। আৰু একাপ চাহ আৰু মেগী খাই লওঁ। আৰু এতিয়া আমি মোমোনৰ মই ৰেডি হৈ ল'লোঁ, ঘৰলৈ যাওঁ, থাকিমগৈ কাইলৈ দিনটো, তাৰ পৰহিলৈ আহিমগৈ যিহেতু পৰহিলৈ পৰা স্কুল খুলিলেই সেইটো কাৰণে। আৰু মোমোনো ৰেডি মোমোনো আমি যাওঁ, মাও আহি আছে ডিউটিৰ পৰা, সেইটো কাৰণে মাৰ লগতে ভাবিছোঁ এডোখৰ গুচি যাওঁগৈ বুলি, বোলে ঘৰত গৈ দেখামগৈ বাকীখিনি। খোৱা আছে এনে আকক দেই, কেক নহয় তাকো হেৰি ব্ৰেড। আমি আহি ঘৰ পালোহি আৰু চাহ এটা খালোঁ। এয়া দেউতা একদম কাম কৰি গৈ কঁকাল এতিয়া ভাত খাবলৈ মাতি আছে আমাক, যাওঁ। এফালে মই শুই আছোঁ, এফালে মা হোৱা কিবাকিবি বনাই আছে আৰু এইটো আমাক খাই আছে অকল, খোৱা আহি পাবা। মই মানে স্বাস্থ্যটো ঠিক লগা নাই কাৰণে শুই আছোঁ কাপোৰলৈ। আৰু মাক দিবলৈ এটা সৰু উপহাৰ, এখন চাদৰ আৰু এখন মই পাটৰ মেখেলা, মানে মোৰ নিজৰ ইনকামেদি সৰু সুৰাকৈ যিমানকেইটা পাৰিছোঁ মানে সেইটো আনিছোঁ আৰু। আৰু তেতিয়া দেউতা যেতিয়া ৰিটায়াৰ হৈ আছিলে তেতিয়া দিব লাগে বুলি আমি তেতিয়া পঢ়ি আছিলোঁ, জনাই নাছিলোঁ। আৰু দেউতাৰ কাৰণে এখন টচৰ গামোচা আনিছোঁ, এখন মাজত বুটা আছে, ফুলটো মোৰ বহুত ধুনীয়া লাগিছে, এখন টচৰ গামোচা আনিছোঁ। আৰু এই দুখন বৰদাই আৰু কণ্ডাই যিহেতু ৰিটায়াৰ হ'ল, তেওঁলোককো একো দিয়া নহ'ল কাৰণে সেইটো কাৰণে এখন এখন তেওঁলোকলৈ গামোচা আনিছোঁ আৰু, মানে ভতিজীয়েকৰ ফালৰ পৰা এটা সৰু উপহাৰ আৰু জীয়েকৰ ফালৰ পৰা সৰু সৰুটো উপহাৰ, মানে কাৰণে সেইটো মানে সৰু উপহাৰ আনিলোঁ দেখুৱালোঁ আপোনালোকক। ইয়াতকৈও ভাল বস্তু কিবা এটা দিবলৈ মন যায়, কিন্তু ইমানখিনিলৈকে মানে মই ঘটিব পৰা নাই, কাৰণ মোৰ নিজৰ নিজে যিকেইটা ঘটিব পাৰিছোঁ তাৰ ওপৰত মানে ডিপেণ্ড কৰি সেইকেইটা বস্তু আনিছোঁ। আশা ৰাখিছোঁ মায়ে চাগে ভালেই পাব, দেউতাইও ভাল পাব। এয়া এনাই আকৌ কেঁচুৱাটো এনে আকৌ কেঁচুৱা ৰান্ধি আছে কুকুৰা মাংস এটি ঠেং মোৰ চব মিক্সাৰ মোমোনে অকলে অকলে খেলি আছে। এমনো খাই আজৰি হৈ আহিলোঁ আৰু এতিয়া আমি শুব লৈছোঁ, সময় হ'ল 10:30। মায়ে বিছনা ঠিক কৰি আছে আৰু মোমোনে পূৰা খেলাত এতিয়াও ব্যস্ত হৈ আছে, আৰু সি শোৱাৰ কথা নামিলে অনে, তথাপি মানে মোৰ বেছি বহাগ লাগিছে, মই সোনকালে শুই যাম বুলি ভাবিছোঁ। মাও কাইলৈ ডিউটি আছে যিহেতুকে, কাইলৈ সোনকালে উঠি যাব লাগিব, মা কাইলৈ হেন অভাৰ দিবগৈ লাগে সেইটো কাৰণে। আৰু ভিডিঅ'টো মই আগৰ ভিডিঅ' মই লগতে এড কৰি দিলোঁ, মানে আমাৰ 26 তাৰিখে আমি গৰু পোৱালি জগিছিলে আৰু সেইদিনাখনি মাহঁত আছিল ভিডিঅ', তাই মানে আপোনালোকৰ মাজত দেখুৱালোঁ। আৰু লগতে মোমোনোৱে গান গোৱা কিবা ভিডিঅ' অলপ এনেকৈ ৰেকৰ্ডিং কৰি থোৱা আছিলে, সেইখিনিও দেখুৱালোঁ। আজি যিহেতু মই ভিডিঅ' কৰিবলৈ বেছি টাইম সময় নাপালোঁ, সেইটো কাৰণে আগৰ ভিডিঅ' লগতে এড কৰি দিলোঁ আজি ভিডিঅ'টোত। আশা ৰাখিছোঁ আপোনালোকে চাই ভাল পাব। আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, মোৰ ভিডিঅ'বিলাক আপোনালোকে শেষলৈকে চাবচোন আৰু চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু সদায় কোৱাৰ দৰে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইকটো মাৰিব। আশা ৰাখিছোঁ আপোনালোকৰ পৰা বহুত বেছিকৈ মানে মৰম পাম বুলি। শুভৰাত্ৰি, বাই।